Hello everyone and welcome to the new video, the new part of Assam Police expected questions. Okay, তো বলো ভিডিওটো আৰম্ভ কৰোঁ। তো আজি আমি প্ৰথম প্ৰশ্নটো হ'ল দ্য ইয়াৰ অফ মহাত্মা গান্ধীজ ফাৰ্ষ্ট ভিজিট টু আছাম। মহাত্মা গান্ধীৰ প্ৰথম অসমৰ যিটো ভ্ৰমণ আছিল সেইটো কোন ইয়াৰত হৈছিল? এইটো হৈছিল 1921-ত। ঠিক আছে, এক ছেকেণ্ড। অ'কে, চ' 1921-ত মহাত্মা গান্ধীৰ অসমত প্ৰথম ভ্ৰমণ হৈছিল। ঠিক আছে, অ'কে, নেক্সট। দ্য ট্ৰিটি অফ য়াণ্ডাবু ৱাজ চাইন ইন দ্য ইয়াৰ in 1826. Okay, in the year 1826 the ইয়াণ্ডাবু সন্ধিখন স্বাক্ষৰিত হয়। ঠিক আছে, অ'কে। কুৱেশ্যন নম্বৰ 3, দ্য ইয়াৰ অফ ফাৰ্ষ্ট বাৰ্মিছ ইনভেশ্যন। বাৰ্মিছৰ আগ্ৰাসনৰ প্ৰথম মানে মানে বছৰটো কি আছিল? সেইটো হ'ল 1817। ঠিক আছে, 1817 চনত ফাৰ্ষ্ট বাৰ্মিছ ইনভেনশ্যন টুক প্লেচ। অ'কে, ফাইন। অ'কে, নেক্সট। Who constructed the Umananda temple during the time of Gadadhar Singha? Okay, okay, next. Yuan Sang was invited to Assam by চবে জানে ইটছ কুমাৰ ভাস্কৰ বৰ্মন, হয়নে? কুমাৰ ভাস্কৰ বৰ্মনৰ সময়ত হিউৱেন চাং আমাৰ অসমত আহিছিল। নেক্সট, কুৱেশ্যন নম্বৰ 6, দ্য হেড অফিচ অফ দ্য ৰিজাৰ্ভ বেংক। এইটো এছ হ'ব, ঠিক কৰি ল'বা। ঠিক আছে, এইটো ৰিজাৰ্ভ বেংকৰ আৰু নহয়, এইটো এছ। Okay, okay. The first, sorry, the head office of Reserve Bank of India is in Mumbai. ঠিক আছে, মুম্বাইত দেখি ল'বা 1937ত ৰিজাৰ্ভ বেংক ষ্টাব্লিছ হৈছিল। ঠিক আছে, মনত ৰাখিবা। নেক্সট, দ্য ফাউণ্ডাৰ অফ ব্ৰহ্ম সমাজ ৱাজ ৰাজা ৰামমোহন ৰয়, হয়নে? চবে জানে, এইটো বহুত ইজি কুৱেশ্যন। অ'কে, নেক্সট। Vasco da Gama discovered the sea route to India in the year 1498. মনত ৰাখিবা, বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন হয় যে ভাস্কো ডা গামা মানে যিটো চি ৰুট টু ইণ্ডিয়া, সাগৰীয় পথৰ মানে পথটো যে আছে, এইটো 1498 চনত তোমাৰ ডিস্কভাৰ কৰে। কেলিকেট নামৰ ঠাইত আহি পায় প্ৰথমবাৰৰ কাৰণে ভাৰতত। ঠিক আছে, নেক্সট কুৱেশ্যন নম্বৰ 9, দ্য গভৰ্ণৰ জেনেৰেল হু এবলিছড সতী in 1829 is Lord William Bentinck, along with Raja Ram Mohan Roy also helped a lot. Okay, Lord William Bentinck এই সময়ত গভৰ্ণৰ জেনেৰেল আছিল। নেক্সট কুৱেশ্যন নম্বৰ 10, the year in which Purna Swaraj was approved at Lahore Congress session in the year 1929, মানে 1929 চনত। ঠিক আছে, কংগ্ৰেছৰ এটা মিটিঙত এইটো ধাৰ্য কৰা হয় যে ভাৰতত আমাৰ পূৰ্ণ স্বৰাজ মানে কমপ্লিট ইণ্ডিপেণ্ডেঞ্চ লাগে। ঠিক আছে, নেক্সট কুৱেশ্যন নম্বৰ 11, হু ইজ দ্য অথাৰ অফ দ্য আছামিজ নভেল মাকাম? ৰীতা চৌধুৰী, মনত ৰাখিবা। ঠিক আছে, ৰীতা চৌধুৰী হ'ল অসমীয়া উপন্যাস মকামৰ লেখক। ঠিক আছে, নেক্সট কুৱেশ্যন নম্বৰ 12, হাউ মেনি মেম্বাৰ্ছ অফ দ্য পাৰ্লিয়ামেণ্ট are elected to the Rajya Sabha from Assam? It's 7. The answer is 7. Okay, bola. Next, question number 13. The National Voters Day is in January 25. মনত রাখিবা, জানুৱাৰী 25 তাৰিখে আমি ৰাষ্ট্ৰীয় ভোটাৰ দিৱস পালন কৰোঁ। ঠিক আছে, নেক্সট question number 14. In which district of Assam is the Garampani Wildlife Sanctuary is located? Karbi Anglong. The answer is Karbi Anglong. ঠিক আছে, okay, next question 15. India has international boundary with which countries? সবে জানে, বাংলাদেশ and ভূটান, হয়নে? আমি ভাৰতৰ মানে অসমৰ যিটো আন্তৰ্জাতিক সীমা এইটো বাংলাদেশ আৰু ভূটানৰ লগত মানে আছে। ঠিক আছে, নেক্সট কুৱেশ্যন নম্বৰ 16. দ্য টু পিচ টাইম ভাৰতত শান্তিকালীন বীৰত্বৰ বঁটা দুটা হ'ল অশোক চক্ৰ এণ্ড কীৰ্তি চক্ৰ দুটা, অশোক চক্ৰ এণ্ড কীৰ্তি চক্ৰ, মনত ৰাখিবা। ঠিক আছে, next, yuan is a currency of China, not Japan. Okay, China. ঠিক আছে, next 18. Agra is situated on the bank of which river? Yamuna, মনত ৰাখিবা। ঠিক আছে, next 19. Thailand is a Thailand মানে the name of the capital of Thailand is Bangkok. ঠিক আছে, capital of Thailand is Bangkok. হ'ব।
নেক্সট, হোৱাট ইজ দ্য নেম অফ দ্য ফাৰ্ষ্ট এছামিজ চিলড্ৰেনছ মেগাজিন? ল'ৰা বন্ধু। ল'ৰা বন্ধু, ঠিক আছে। অ'কে, চলো আজিলৈকে ইমানেই, নেক্সট পাৰ্টিলৈ ডিছকাছ কৰিম। থেংক ইউ ছ' মাছ।